লোকচকুৰ দৃষ্টিত নপৰা এখনি ঐতিহাসিক থান, যিখন থান কোনে আৰু কেতিয়া প্ৰতিষ্ঠা কৰিছিল তাৰ কোনো সঠিক তথ্য পোৱা নাযায়। অসম আৰু অৰুণাচলৰ বুৰঞ্জীত এই ঠাইৰ বিষয়ে কোনো তথ্য উল্লেখ নাই। ধেমাজি জিলাৰ জোনাই মহকুমাৰ সদৰৰ পৰা 515 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ হৈ পশ্চিম দিশে প্ৰায় 18 কিলোমিটাৰ দূৰৈত লাই মেকুৰীৰ পৰা প্ৰায় 8 কিলোমিটাৰ উত্তৰ দিশে থকা পাহাৰৰ টিলাত অৱস্থিত এই বাসুদেৱ থান। জনশ্ৰুতি অনুসৰি বিদৰ্ভ ৰাজ্যৰ ৰজা ভীষ্মকৰ কন্যা ৰুক্মিণীক কুণ্ডিল নগৰৰ পৰা ভগৱান শ্ৰীকৃষ্ণই হৰণ কৰি মূৰ্কং চেলেক হৈ যাওঁতে দিকাৰী নৈ সমীপৰ এইখন পাহাৰৰ টিলাত জিৰণি লৈছিল শ্ৰীকৃষ্ণ আৰু ৰুক্মিণীয়ে। শ্ৰীকৃষ্ণ পদধূলি পৰা এইখন থানত দৰ্শন কৰিলে মনৰ বাঞ্ছা পূৰ্ণ হয় বুলি স্থানীয় লোকৰ মাজত বিশ্বাস আছে। সন্তানহীনসকলে এই থান দৰ্শন কৰিলে মনৰ কামনা প্ৰাপ্তি হয় বুলিও বিশ্বাস আছে। চাৰিওফালে সেউজীয়া পৰিৱেশ আৰু দিকাৰী নৈৰ নৈসৰ্গিক পৰিৱেশে আপ্লুত কৰে ভক্তৰ মন। বাসুদেৱ থানলৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে যোৱা পথটিৰ অৱস্থা আজিও জৰাজীৰ্ণ। তদুপৰি এই ঐতিহাসিক বাসুদেৱ থানত নাই পানীৰ কোনো ব্যৱস্থা, নাই ভক্তৰ বাবে থকাৰ ব্যৱস্থা, মন্দিৰৰ অৱস্থাও জৰাজীৰ্ণ। অৰুণাচল প্ৰদেশৰ জনজাতীয় লোকসকলে বসবাস কৰা এই অঞ্চলৰ কিছুসংখ্যক হিন্দু লোকে সুৰক্ষা দি আহিছে এই ঐতিহাসিক থানখনক। পুৰাতত্ব আৰু পৰ্যটন বিভাগে গুৰুত্ব আৰোপ কৰিলে এই ঐতিহাসিক বাসুদেৱ থান এদিন ভাৰতবৰ্ষৰ ভিতৰতেই অন্যতম পৰ্যটন স্থলীৰূপে যে চিহ্নিত হ'ব সেয়া নিশ্চিত। চিলাপথাৰৰ পৰা বিকাশ শইকীয়াৰ ৰিপৰ্ট, অসম আদিত্য।